অসমীয়া পাগৰ চেনেলটোৰ পৰা অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই কঁঠালৰ মুচি ৰেচিপি এটা লৈ আহিছোঁ। আপোনালোকে কেনেকুৱা পায় শেষলৈকে চাব, লাইক কমেণ্ট কৰিব নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। এয়া মই আপোনালোকৰ কাৰণে আজি সুন্দৰ ৰেচিপি এটা লৈ আহিছোঁ। এতিয়া আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। এইটো কঁঠালৰ মুচি এতিয়া ধুনীয়াকৈ বাকলিটো গুচাব লাগিব। টুকুৰা কৰি বাকলিটো গুচাই মই সৰু সৰুকৈ টুকুৰা কৰি ল'ম। কঁঠাল এয়া কাটিলোঁ, সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ। এই কঁঠালটো মানে একদম কোমলীয়া, একেবাৰে সৰু হয়, সেইকাৰণে মই বইল কৰি লোৱা নাই, এতিয়া ভিজাই থৈছিলোঁ ইয়াক কাটি পেলাই। এটা কেৰাহীত মই ৰিফাইণ্ড তেল দিলোঁ, নিমখ আৰু হালধি দি দিছোঁ, ভালদৰে লৰাই দিলোঁ। আপোনালোকে কঁঠালটো যদি অলপ ডাঙৰ হয় তেতিয়া কুকাৰত অলপ বইল কৰি ল'ব পাৰে। যিহেতু একদম কোমলীয়া ফ্ৰাই কৰি দিম ইয়াতে। মই সৰু আলু মানে কামপুৰি আলু মানে পাঁচটা লৈছিলোঁ, সৰু সৰু আলু ইয়াতে দি দিছোঁ। এইখিনি ফ্ৰাই কৰি মই 5 মিনিট ঢাকি দিছিলোঁ। গেছ সিজি গৈছে, এইবিলাক টুকুৰাবিলাক ধুনীয়াকৈ ফ্ৰাইকৈ সিজিছে, এয়া ভাগিয়ে গৈছে। আৰু এইখিনি মই কাঢ়ি থ'ম। একেটা কেৰাহীতে এবাৰ মই মিঠাতেল দিছোঁ। তেজপাত এটা দিছোঁ, জলকীয়া এটা দিছোঁ আৰু মই 2টা পিঁয়াজ, অলপ ডাঙৰ চাইজৰ পিঁয়াজ 2টা কুটি লৈছিলোঁ, দি দিছোঁ ইয়াতে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব ৰেচিপিটো। পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই নহৰু আদা পেষ্ট দিছোঁ, 3 চামুচমান হৈছে আৰু। পেষ্টখিনি মই দি লৰাই দিলোঁ। এটা সৰু চাইজৰ বিলাহী দিছোঁ, জিৰা 2 চামুচ আৰু ধনিয়া 2 চামুচ দিছোঁ, ৰেড চিলি পাউডাৰ 1/2 চামুচ দিছোঁ আৰু কাশ্মীৰি মিৰ্চ 1 চামুচ দিছোঁ, 1/2 চামুচ জালুক দিছোঁ, মিট মচলা দিছোঁ যিহেতু মই আখন নিচিনাকৈ বনাম। গোটেই মচলাখিনি মই ভালদৰে লৰাই মিহলাই দিছোঁ। ইয়াত নিমখ দিছোঁ, যিহেতু মই ফ্ৰাই কৰোঁতে 1/2 চামুচমান দিছিলোঁৱেই, ইয়াতো মই হালধি 1/2 চামুচ দিছোঁ, নিমখ 1/2 চামুচ দিছোঁ, সম্পূৰ্ণকৈ লৰাই দিছোঁ এয়া। এতিয়া এবাতি মই পানী দিলোঁ, মচলাখিনি সিজিবলৈ ভালদৰে লৰাই দিছোঁ। ইয়াতে মই 2 চামুচমান টমেট' চচ দিছোঁ, এইটো আপোনালোকে নিদিলেও হ'ল। এতিয়া মই কঁঠালখিনি সিজি যিখিনি ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি কঁঠাল মই দি দিলোঁ ইয়াতে। ধুনীয়াকৈ লৰাই দিছোঁ ইয়াত। ভালদৰে লৰাই দিলোঁ এইখিনি। এতিয়া যিখিনি কঁঠালখিনি অলপ সিজিবলৈ বাকী আছিলে ইয়াত অকণমান পানী দি দিছোঁ, লৰাই দিছোঁ আৰু এইখিনি, আৰু 5 মিনিটৰ কাৰণে মই ঢাকি ৰাখিম। ৰং ধুনীয়া হৈছে আৰু ইয়াৰ কঁঠালো ভালদৰে সিজি গ'ল। এয়া এতিয়া সম্পূৰ্ণ হোৱা নাই। এতিয়া ইয়াতে মই
এইটো খুন্দি দিম তেতিয়াহে মাংসৰ টেষ্টটো আহিব এতিয়া লং ইলাচি দালচেনি মই খুন্দি আনিলোঁ পেকেটটো গোটেইটো দি দিছোঁ এটা পেকেটত এটা দুটা থাকে আৰু সব ভালদৰে মই লৰাই দিলোঁ আজি মোৰ ইয়াৰ কঁঠালৰ ৰেচিপি ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব এনেধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহি থাকিম আজিলৈ আহোঁ বাই বাই